নেৰানেপেৰা বৰষুণৰ ফলত ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি পাইছে আৰু ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ পাছতেই মাজুলীৰ ভকত চাপৰি অঞ্চলত ব্ৰহ্মপুত্ৰৰ ব্যাপক খহনীয়াৰ সৃষ্টি হৈছে মই পৰিৱেশটো দেখুৱাম ইয়াৰ লগতে কৃষিৰ ওপৰত নিৰ্ভৰশীল এই ভকত চাপৰিবাসীয়ে নিজৰ কৃষিভূমি হেৰুৱাই বৰ্তমান সময়ত কৃষকৰ মূৰে কপালে হাত দিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে মাজুলীৰ ভিতৰত সৰ্বাধিক কৃষি কৃষিৰ পৰা আই হোৱা এই ভকত চাপৰি অঞ্চলৰ বৰ্তমান সময়ত যি খহনীয়াৰ সৃষ্টি হৈছে তাৰ পৰিপ্ৰেক্ষিতত বৰ্তমান সময়ত তেওঁলোকে কৰা কুঁহিয়াৰ মাহ আদি বিভিন্ন শস্য বৰ্তমান সময়ত ব্ৰহ্মপুত্ৰত যাহ গৈছে আৰু প্ৰকৃতাৰ্থত এই অঞ্চলত বৰ্তমানেও কিন্তু সুৰক্ষাৰ কাম কৰা নাই কোনো বিভাগ আহি বৰ্তমানলৈকে উপস্থিত হোৱা নাই বিভিন্নজন ব্যক্তি আছে আপোনালোকে কৰা এতিয়া কৃষি ব্ৰহ্মপুত্ৰত যাহ গৈছে খহনীয়াকৈ হয় আজি প্ৰায় পাঁচ বছৰ আগৰ পৰাই আমাৰ ভকত চাপৰি অঞ্চলটো ব্যাপক খহনীয়াক জাহ গৈ আছে আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যেতিয়া ভুৱনগামক ইলেকশ্যনত ভোট দিব লাগে বুলি মদাৰগুৰি ফিল্ডত হেলিকপ্টাৰে নামিছিলেহি তেখেতে কৈছিলে যে ভকত চাপৰি অঞ্চলটো যেতিয়া আমি সুৰক্ষা কৰি দিওঁ তেতিয়া ভাটি আহত কৰি মৌজাতো সুৰক্ষা হ'ব আৰু অতি সোনকালে আমি ভকত চাপৰি সুৰক্ষা কৰাৰ ডিচিশ্যনটো লোৱা হৈছে তেনেকৈ বুলি কৈ আমাক প্ৰলভন দি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আজি পৰ্যন্ত আমাৰ এই কোনো খহনীয়াত কোনো ডিচিশ্যন নল'লে এতিয়া প্ৰত্যেক ঘৰৰ মানুহৰে প্ৰত্যেক ঘৰ মানুহৰে আজি মানে তাকৈকৈ দুপোৰা দহ বিঘা দুবিঘা এবিঘা তেনেকৈ কল কুঁহিয়াৰ খেতি মাটিমাহ মগুমাহ সকলো পানীত জাহ গৈছে কিন্তু ইয়াত কোনো ডিচিশ্যন নাই ডিচিশ্যন নোহোৱাৰ কাৰণে প্ৰায় কৰোণা বেমাৰৰ সময়ত এই প্ৰায় তিনি কিলোমিটাৰমান জেগা জিৰ' বেগ দিবলৈ থাকি গ'ল এই জিৰ' বেগখিনি দিয়াৰ ডিচিশ্যনটো লোৱাৰ সময়ত আমাৰ ৰাইজৰ এটা দুখৰ সময় আহিছিল সেইকাৰণে আজি সেই জেগাটো থাকি যোৱাৰ কাৰণে এইকণ আকৌ পুনৰ যিখিনি জাহ গ'ল গ'ল আকৌ এইকণ জিৰবেগ দি এই ৰাইজক অলপ সুৰক্ষা কৰিবৰ কাৰণে আমি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অনুৰোধ জনোৱা হৈছে আৰু তেখেতে আমাক ভকত চাপৰি কিছুমান প্ৰলোভন দি আছে প্ৰলোভনখিনি দিলে কি এক নম্বৰ ক'লে কি যে আমাক পকা এখন দলং দিম আজি পৰ্যন্ত দলং নাই আমাৰ সমস্যাখিনিৰ মাজত আমি যিটো মানে অগ্নিৰ মাজত আমি বাস কৰি আছোঁ সেই অগ্নিখিনি আমাৰ ৰাইজে নিজে নিজকে ভুগিবলগীয়া হৈছে গতিকে ৰাইজক সুৰক্ষাৰ কাম বৰ্তমানলৈকে লোৱা নাই নিশ্চিতভাৱে আচলতে কোনো সুৰক্ষাৰ কাম বৰ্তমানলৈকে ইয়াত গ্ৰহণ কৰা নাই আৰু দেখুৱাইছোঁ যে যিসকল কৃষক ৰাইজ তেওঁলোকে বৰ্তমান সময়ত মূৰে কপালে হাত দিবলগীয়া অৱস্থা হৈছে কাৰণ বছৰটোৰ বাবে কৰা এই কৃষি বৰ্তমান সময়ত ব্ৰহ্মপুত্ৰত যা যোৱাৰ উপক্ৰম হৈছে আৰু ইয়াৰ লগতে এই যি কৃষকসকলে যেনেদৰে এই ইয়াত নদীত যা যোৱাৰ অৱস্থাৰ সৃষ্টি আমি কি কৰিছিলোঁ কুঁহিয়াৰ খেতি অকণ কৰিছিলোঁ ল'ৰা ছোৱালী পুহিবলৈ বুলি এতিয়া সেইকণো হেৰি নৈত যোৱা যাব এতিয়া মানুহ দিনে ঘৰৰ দৰে ভাঙিব লাগিব এতিয়া তেওঁলোকে একোৱে আমাক সুবিধা নিদিয়া গতিকে আমি বেছি কথা কৈ লাভ নাই কান্দি কাটি থাকিও চাবলৈ মানুহ নাই ইয়াত কান্দি লেনো কি হ'ব আৰু বেছি কথা নকওঁ আৰু কৈ লাভ নাই নিশ্চিতভাৱে এয়া আচলতে ক্ষোভৰ বহি প্ৰকাশ কাৰণ চৰকাৰ প্ৰশাসনে কোনো সুৰক্ষাৰ কাম ইয়াত নল'লে আৰু তাৰ পৰিপ্ৰেক্ষিততে বৰ্তমান সময়ত যি খহনীয়াৰ সৃষ্টি হৈছে বিঘাই বিঘাই ভূমি কৃষিভূমি ইতিমধ্যে ব্ৰহ্মপুত্ৰত যাহ গৈছে ইয়াৰ পাছতে হয়তো কেইদিনমানৰ পাছত তেওঁলোকৰ বাসগৃহ সপোনৰ ঘৰখন ভাঙি নিৰাপদ স্থানলৈ যাব লাগিব যি সময়ত আচলতে সুৰক্ষাৰ কাম কৰিব লাগিছিল আপোনালোকে বহু পূৰ্বৰে পৰা আবেদন নিবেদন কৰি আহিছে কিন্তু বৰ্তমানেও আচলতে সুৰক্ষাৰ কাম নহ'ল আৰু বৰ্তমান সময়ত ব্ৰহ্মপুত্ৰৰ খহনীয়াত বিঘাই বিঘাই ভূমি যাহ গৈছে হয় ইয়াত মানে দুহেজাৰ বাৰ চনৰ পৰাই আমি দেখিছিলোঁ ইয়াত ব্ৰহ্মপুত্ৰ বৰ্ডে কাম কৰি আছে আৰু যিমানে কাম কৰিছে সিমানে নদীখন এইফালে আহি আছে ইয়াত মানে পানী আৰু বালিৰে যিটো গঠিত হৈ যিখন নদী আহিছে সেই নদীখনৰ পৰিৱৰ্তে মানে মই ভাবিছোঁ কি চিৰামচা অন্তৰখন শিলেৰে গঠিত যদি মাংস আৰু তেজে যদি গঠিত হ'লহেঁতেন তেখেতে নিশ্চয় আমাৰ এই দুখীয়া কৃষকসকলক অন্ততঃ এবাৰ চালেহেঁতেন আৰু ব্ৰহ্মপুত্ৰ বৰ্ডক ইমান টগৰা দি তেখেতে বেয়াকৈ শুৱাই নিদিলেহেঁতেন তেখেতে অন্তখন আচলতে শিলেৰে গঠিত সেইদিশে আমাৰ এই অঞ্চলৰ এই ইমান কৃষিভূমি জেগাখন এই জেগাকণ ৰাখিবলৈ তেখেতৰ ইমান অনুৰোধ কৰিছোঁ ইমান অনুৰোধ কৰিছোঁ আপোনালোকে কিমানবাৰ আহি আছে আটাইতকৈ কম কম আপোনালোকৰ অহা দহ বাৰ বাৰ ওপৰত হ'ল তাতো কমত আপোনালোকে আপোনালোকৰ কথাকে তেখেতে ৰেচপঞ্চিবিল কৰা নাই আমাৰ খেতিয়কৰ কথা কি ৰেচপঞ্চিবিল কৰিব মই ভাবিছোঁ এই ব্ৰহ্মপুত্ৰখন নদীখন শিলেৰে বালিৰে গঠিত অসমৰ মুখ্য মাননীয় মুখ্যমন্ত্ৰীদেৱ ডাঙৰীয়া অন্তৰখন শিলেৰে গঠিত যদি তেখেতৰ মাংস আৰু তেজেৰে গঠিত হ'লহেঁতেন তেখেতে ব্ৰহ্মপুত্ৰ বৰ্ডক ডগৰালৈ শুবলৈ নিদিলেহেঁতেন এই কৃষকসকলক এতিয়া নদীৰ বুকুত ঠেলি দি তেখেতে যিটো ৰং আৰু তেখেতে যিটো ফূৰ্তি আনন্দৰে আছে জীৱন কটাই আমি তেখেতক বহুত শোকেৰে ধন্যবাদো দিছোঁ আৰু বহুত কাঠৰে তেখেতক তীব্ৰ গৰিহণা দিছোঁ তেখেতৰ দুটামান কথা মই চালোঁ এক নম্বৰ কথা আছিলে তেখেতে যেতিয়া ভকত চাপলৈ আহিছিলে ভকত চাপলৈ যেতিয়া আৰু তেনে পেলে ন তেতিয়া মানে ব্ৰহ্মপুত্ৰ নদীখন কেমেৰাত বন্দী হোৱা নাছিলে তেখেতৰ বন্দী হৈছিলে এই অৰুণোদয় ফৰ্মত তেখেতে তেতিয়া কৈছিলে মই ইয়াত এসাঁজ ভাত খাম আৰু মই এই ব্ৰহ্মপুত্ৰখন নিজে নিয়ন্ত্ৰণ কৰিম তেখেতৰ মুখৰ বাক্যই আৰু বেৰত ওলমাই থোৱা ফটা জালে একেই হৈ পৰিছে মানে কৰ্ম তেখেতৰ কৰ্ম যিটো সেইটোত মই কৈছোঁ চি এম ছাৰৰ মুখৰ যিটো ব্ৰহ্ম বাক্য বাক্যই আৰু বেৰত ওলমাই থোৱা ভটাডালে একে কথা হৈ পৰিছে আজি আজি বৰ্তমান সমাজত মই বেছি নকওঁ মই বেছি ক'বলৈ মানে ধৈৰ্য অতিক্ৰম হৈছোঁ নিশ্চিতভাৱে আচলতে এয়া হৈছে কৃষকৰ ক্ষোভৰ বহি প্ৰকাশ কাৰণ যেনেদৰে যি সময়ত সুৰক্ষাৰ কাম কৰিব লাগিছিল সেই সময়ত সুৰক্ষাৰ কাম নকৰাৰ বাবেই বৰ্তমান সময়ত আচলতে শোকত মিৰম্বান হৈ পৰিছে এইসকল কৃষিজীৱী ৰাইজ কাৰণ মাজুলীৰ ভিতৰত সৰ্বাধিক আই হোৱা এই ভকত চাপৰি অঞ্চলত বৰ্তমান প্ৰতিদিনাই খহনীয়াত ব্ৰহ্মপুত্ৰৰ খহনীয়াত বিঘাই বিঘাই কৃষিভূমি যাহ গৈছে আৰু চৰকাৰ আৰু জিলা প্ৰশাসনক এটাই আহ্বান জনাইছে যে সুৰক্ষাৰ এই স্থানত সুৰক্ষা প্ৰদান কৰিব লাগে আৰু ব্ৰহ্মপুত্ৰ বৰ্ড যি সুৰক্ষাৰ দায়িত্বত আছে তেওঁলোকে অতি শীঘ্ৰে এই অঞ্চলটো সুৰক্ষিত কৰি কৃষক ৰাইজ তথা ইয়াৰ বাসিন্দাসকলক যাতে জীৱন জীৱিকা নিৰ্বাহ কৰিব পাৰে তাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিব লাগে স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ